ফাইনালি মই আজি আপোনালোকৰ কাৰণে অল্ট' 800 যিখন VSI মডেলখন আছে, এইখনৰ ডাউন পে'মেণ্ট কিমান টকা দিব লাগিব, আপোনাক লোৱেষ্ট ডাউন পে'মেণ্ট কিমান টকা, ইণ্টাৰেষ্ট ৰেট পৰিব কিমান টকা, আপোনাক মান্থলি EMI দিব লাগিব, কমপ্লিট মই আপোনালোকক বুজাই দিব চেষ্টা কৰিম। 800 VSI মডেলখন যদি আপুনি আমাৰ অসমৰ পৰা ডাউন পে'মেণ্ট ল'ম বুলি ভাবি আছে, তেতিয়াহ'লে ভিডিঅ'টো আপোনাৰ কাৰণে ইয়াত মই আপোনালোকক A to Z বুজাই দিব চেষ্টা কৰিম। এতিয়া চাওক, আমাৰ অসমত 1 শ্ব'ৰুম পেৰাই চলি আছে, 4,45,000 টকা 1 শ্ব'ৰুম পেৰাই চলি আছে, আৰু RC ইঞ্চুৰেঞ্চ ট'টেল মিলাই আপোনাক অনৰ পেৰাই চলি আছে আমাৰ অসমত 4,75,000 টকা অনৰ পেৰাই চলি আছে। আৰু যদি 4,75,000 টকা অনৰ পেৰাইজ হয়, তেতিয়াহ'লে 2 বছৰৰ কাৰণে ল'লে আপোনাক কিমান টকা DP দিব লাগিব, 3 বছৰৰ কাৰণে ল'লে আপোনাক কিমান দিব লাগিব, 5 বছৰৰ কাৰণে ল'লে কিমান দিব লাগিব, কমপ্লিট মই আপোনালোকক বুজাই দিব চেষ্টা কৰিম। 2 বছৰৰ কাৰণে ল'লে মিনিমাম আপোনাক DP 1,00,000 টকা দিব লাগিব। যদি আগতে আপুনি ট্ৰেক্টৰ বা গাড়ী আপুনি লৈছে, চিভিলটো যদি ভাল আছে, তেতিয়াহ'লে 80,000 মান ডাউন পে'মেণ্ট দিলেও হৈ যাব। কিন্তু নতুন যদি আপুনি লয়, তেতিয়াহ'লে মিনিমাম ডাউন পে'মেণ্ট আপোনাক 1,00,000 টকা ডাউন পে'মেণ্ট দিব লাগিব। মান্থলি EMI আহিব 20,700 টকা মান্থলি EMI আহিব, ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যে 2 বছৰৰ কাৰণে ল'ব, তাৰ কাৰণে আপোনাক সুদ দিব লাগিব 50,500 টকা আপোনাক সুদ দিব লাগিব। ইণ্টাৰেষ্ট ৰেট পৰিব মানে আপুনি যে 2 বছৰৰ কাৰণে ল'ব, তাৰ কাৰণে আপোনাক ইণ্টাৰেষ্ট ৰেট পৰিব 10.5, আৰু ট'টেল আপোনাক 2 বছৰৰ কাৰণে ল'লে দিব লাগিব 5,57,000 টকা 2 বছৰৰ কাৰণে ল'লে দিব লাগিব। 3 বছৰৰ কাৰণে ল'লে আপোনাক DP দিব লাগিব ছেম 1,00,000 টকা, মান্থলি EMI আহিব 14,500 টকা মান্থলি EMI আহিব, ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যদি 3 বছৰৰ কাৰণে ল'ব, তাৰ কাৰণে আপোনাক সুদ দিব লাগিব 75,900 টকা আপোনাক সুদ দিব লাগিব। ইণ্টাৰেষ্ট ৰেট পৰিব 10.5, 10.5 কিহৰ কাৰণে চলি আছে মানে আপুনি ডাউন পে'মেণ্টটো অকণমান কমাই দিছে, মানে ইয়াত যদি আপুনি 2,00,000 টকা ডাউন পে'মেণ্ট দিয়ে, তেতিয়াহ'লে আপোনাৰ ইণ্টাৰেষ্ট ৰেটটো 7.5, 8.5 এনেকুৱা হ'ব। যিমান আপুনি ডাউন পে'মেণ্টটো বঢ়াই দিব, ইমান আপোনাৰ ইণ্টাৰেষ্ট ৰেটটো কমি যাব। আৰু 3 বছৰৰ কাৰণে ল'লে আপোনাক ট'টেল দিব লাগিব 6,22,200 টকা আপোনাক ট'টেল দিব লাগিব 3 বছৰৰ কাৰণে ল'লে। আৰু যদি আপুনি 5 বছৰৰ কাৰণে লয়, DP আপোনাক ছেম দিব লাগিব 1,00,000 টকা, মান্থলি EMI আহিব 9,600 টকা মান্থলি EMI আহিব, ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যদি 5 বছৰৰ কাৰণে ল'ব, তাৰ কাৰণে আপোনাক সুদ দিব লাগিব 1,29,300 টকা আপোনাক সুদ দিব লাগিব। ইণ্টাৰেষ্ট ৰেট পৰিব 10.5, আৰু ট'টেল আপোনাক 5 বছৰৰ কাৰণে ল'লে দিব লাগিব আপোনাক 6,75,500 টকা আপোনাক ট'টেল দিব লাগিব 5 বছৰৰ কাৰণে ল'লে। আৰু ডকুমেণ্টছ দিব লাগিব আপোনালোকক, ভোটাৰ কাৰ্ড, পেন কাৰ্ড, আধাৰ কাৰ্ড, বেংক পাছবুকখন দিব লাগিব। দিয়াৰ পিছত আপোনাৰ 2 ঘণ্টামান প্ৰচেছিং হ'ব, প্ৰচেছিঙত যদি এপ্ৰুভ হয়, তেতিয়াহ'লে মাত্ৰ আপুনি এইখন 1,00,000 টকা দি ঘৰলৈ আহিব পাৰিব। আৰু কিবা যদি গাড়ীত আপোনালোকক কিবা জানিব বিচাৰে, তেতিয়াহ'লে কমেণ্টত জনাব, মই আপোনালোকক ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু আমাৰ অসমত যিমানখিনি গাড়ী আছে, যদি আপুনি ডাউন পে'মেণ্ট জানিব বিচাৰে, কিমান টকা EMI আহিব, কিমান টকা মান্থলি EMI আহিব, আপোনালোকে মোক কমেণ্টত জনাব, মই আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাই দিব চেষ্টা কৰিম। আৰু লগতে মোৰ কেইদিনমান পিছত বঙাইগাঁও, ধুবুৰী আৰু বহুত জেগাত গৈ আছোঁ মই বৰ্তমান কেইদিনমান পিছত, তাতে মোৰ ধামাক ধামাক ভিডিঅ' হৈ আছে আৰু ইউটিউব পেজতে আপলোড হ'ব। আৰু মনজিত DX চেনেলটো যোন মোৰ ইউটিউবত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখক, তাতো মোৰ ধামাকা ধামাকা ভিডিঅ' আহি আছে গাড়ীৰ, বৰ্তমান ছেকেণ্ড হেণ্ড বাইক, ছেকেণ্ড হেণ্ড ট্ৰেক্টাৰৰ তাতে আহি আছে নতুন নতুন ভিডিঅ'। এতিয়ালৈকে যোন মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখক। আৰু লগতে মোৰ ফেচবুক পেজটো যদি এতিয়ালৈকে ফ'ল' কৰা নাই, ফ'ল' কৰক। আৰু লগতে মোৰ নতুন নতুন ভিডিঅ' আহি আছে, আশা কৰিছোঁ আপোনালোকক ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব। আজিৰ কাৰণে ইমানে, জয় অসম।